কবিতাৰ শিৰোনাম লাগি কন্যাই সপোন দেখে। লাগি কন্যাৰ মগন দিবা স্বপ্নত, তাইৰ দুচকুত চম্পাৱতী সপোন। তাই হ'ব খোজে ৰাণী, ৰাণী পিছত মহাৰাণী ৰাজেশ্বৰী। চম্পাৱতী সপোন দেখে লাগি কন্যাই, তাই চিনিও নিচিনে জানিও নাজানে অজগৰত। অজগৰৰ প্ৰেমে তাই আৰোহণ কৰিব সিংহাসন, পিন্ধিব বিশ্বজয়ী ৰাজমুকুট। লাগি কন্যাই সহবাস কৰিছে অজগৰৰ সতে। লাগি কন্যাৰ ভৰি কোটে কোটাই, লাগি কন্যাই সপোন দেখে নুপুৰ পিন্ধা। লাগি কন্যাৰ কঁকাল কোটে কোটাই, লাগি কন্যাই সপোন দেখে সোণালী মেখেলাৰ। লাগি কন্যাৰ ডিঙি কোটে কোটাই, লাগি কন্যাই সপোন দেখে হীৰামণি নেকলেছৰ চাৰু ললন্তিকাৰ। লাগি কন্যাৰ ৰাজমুকুটৰ বাবে এডিঙি সপোন, ৰাজমুকুটৰ বাবে লাগি কন্যাই আলিংগন কৰিব পাৰে চলাহী লালুকফুলাক, দেশদ্ৰোহী বদনক, বিশ্বাসঘাতক মিৰ্জাফৰক, কিম্বা হিংসুক অজগৰক। লাগি কন্যাৰ হেৰাই মুখৰ ভাষা, হেৰাই দেহৰ সৰ্বস্ব। লাগি কন্যাই সপোন দেখে ৰাজমুকুটৰ। লাগি কন্যাক সপোনে গিলে, লাগি কন্যাই মাথো সপোনৰ পিছত সপোন দেখে।